Hey everyone, I hope আপোনালোকে ভালে আছে। এইটো ভিডিঅ'ত মই নিউজপেপাৰ ৰিডিঙৰ ওপৰত বনাইছোঁ। সিন্স মই ইংলিছ মিডিয়ামৰ পৰা বিলং কৰোঁ, চ' মই এইটো ভিডিঅ' স্পেচিফিকেলি ইংলিছ মিডিয়াম ষ্টুডেণ্টছৰ কাৰণেহে বনাইছোঁ। চ' ইংলিছ মিডিয়ামৰ ষ্টুডেণ্টছৰ কাৰণে আই থিংক দ্য হিন্দু বা দ্য ইণ্ডিয়ান এক্সপ্ৰেছ পঢ়িলে হৈ যাব, যিকোনো এটা পঢ়িলে হৈ যাব বেচিকেলি। আৰু অসম স্পেচিফিকৰ কাৰণে যদি আপুনি বিচাৰে দ্য আছাম ট্ৰিবিউন পঢ়িব পাৰে। দ্য হিন্দু এণ্ড ইণ্ডিয়ান এক্সপ্ৰেছ ইজ ইউজফুল ফৰ বোথ UPSC এণ্ড APSC. And the Assam Tribune is important for the GS5, specifically the current affairs. So, do we need to make notes? মই ভাবোঁ yes. যদি আপোনালোকে বিগিনাৰ্ছ হয় তেন্তে অলপ টাইমৰ পিছত বনাব পাৰে, বাট বহুত ইম্পৰ্টেণ্ট হয়। কিন্তু এটা বস্তুত মন কৰিব যে আপোনালোকে এটলিষ্ট মেইনছৰ চিলেবাছটো ভালকৈ বুজি পাইছে তাৰ আগতে, আৰু কোনবোৰ কনচেপ্টছ, কেনেকুৱা টাইপৰ কনচেপ্টছ নিউজ পেপাৰৰ পৰা পঢ়িব লাগে সেইটোৱে মেটাৰ কৰিব। চ' বেচিকেলি আপোনালোকে যাতে যি টি নপঢ়ে, সেইকাৰণে এই দুটা বস্তু পঢ়াটো ইম্পৰ্টেণ্ট হয়। তো এইটো ভিডিঅ'ত মই স্পেচিফিকলি পেজ ৰিলেটেড 1, 2, 3, 4 ৰিলেটেড মই ভিডিঅ'ছটো বনাম কেনেকৈ পঢ়িব লাগে। চ' ইউজুৱেলি নিউজ পেপাৰত পেজ 1টো যোনটো হয় সেইটো মেইন নিউজবোৰ কভাৰ কৰে, আগদিনা কি হ'ল ইম্পৰ্টেণ্ট। তো আপোনালোকৰ এইটো বস্তু মন কৰিব লাগিব যে কনচেপ্টছবোৰ যোনটো আমাৰ চিলেবাছত আছে সেইটো নিউজ পেপাৰত আছেনে নাই। যেনেকৈ ইনফ্লেশ্যন হৈ গ'ল, ৰেপ' ৰেট হৈ গ'ল, ফাণ্ডামেণ্টেল ৰাইটছ হৈ গ'ল। চ' তাতছে বেছি একো পঢ়াৰ দৰকাৰ নাই। মাৰ্ডাৰ বা কিবা বম ব্লাষ্ট হৈ গ'ল সেইবোৰৰ ওপৰত বেছি পাত্তা নিদিব। পেজ 2 জেনেৰেলি কণ্টিনিউশ্যন অফ পেজ 1 থাকে। চ' যোনবোৰ আগত ফাৰ্ষ্ট পেজত থাকে সেইটোত আৰু ভালকৈ পেজ 2ত ইউজুৱেলি থাকে। পেজ 3, পেজ 4, পেজ 5ত ইউজুৱেলি চিটি, পলিটিক্স বা এইটো এছপেক্টত মই গভৰ্ণমেণ্ট ৰিলেটেডো নিউজো থাকে। তো আপোনালোকে মন কৰিব যে কোনবোৰ নিউজ আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। কিছুমান নিউজ ইমান ইম্পৰ্টেণ্ট নাথাকে, যেনেকৈ কোনোবা এটা পলিটিকেল পাৰ্টিৰ নেক্সট প্ৰেছিডেণ্ট কোন হ'ব সেইটো আপোনালোকৰ জানি একো লাভ নাই। চ' এইবোৰ আপোনালোকে এৰি দিব পাৰে। বাট কিছুমান নিউজ যেনেকৈ কোনোবা এটা পলিটিকেল পাৰ্টিয়ে এটা পাৰ্টিকুলাৰ আৰ্টিকেল ভাইলেট কৰিছে, সেইটো জনাটো আপোনালোকৰ ইম্পৰ্টেণ্ট হয়। চ' আপোনালোকে অবভিয়াছলি যেনেকৈ ক'লোঁ চিলেবাছটো ভালকৈ জানিব এণ্ড তাৰ পৰাহে ওলাব কোনটো পঢ়িব লাগে এণ্ড কোনটো পঢ়িব নালাগে। চ' পেজ 6 আৰু পেজ 8লৈকে আই থিংক বেচিকেলি জেনেৰেল নিউজে থাকে। চ' আপোনালোকে মন কৰিব লাগিব যে কেনেকুৱা টপিক্সবোৰ ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কাৰণে। চ' ঘূৰি মেলি আকৌ ছেইম কথা যে চিলেবাছ ভালকৈ চাব এণ্ড কোনবোৰ টপিক্স নিউজ পেপাৰত আছে সেইবোৰে পঢ়িব। তাৰপিছত আহে দ্য ইম্পৰ্টেণ্ট পাৰ্ট, দ্য এডিটৰিয়েল পেজেছ। ইউজুৱেলি 3টাৰ পৰা 4টা পেজ থাকে এণ্ড মই ভাবোঁ এইবোৰ ইচ এণ্ড এভৰি আৰ্টিকেল পঢ়া বা ইম্পৰ্টেণ্ট হয়। হেভ টু ৰিড লাইন বাই লাইন, ঠিক আছে। আৰু যোনবোৰ ইম্পৰ্টেণ্ট টাৰ্মছবোৰ আহে অলপ টাফ লাগিব পাৰে ইনিচিয়েলি, সেইবোৰ গুগল কৰিব এণ্ড কনচেপ্টছবোৰ বুজিব চেষ্টা কৰিব। এইটো আপোনাক ইণ্টাৰভিউটো বহুত হেল্প কৰিব। যেতিয়া আপোনাক কিবা এটা অপিনিয়ন সুধিব তেতিয়া আপোনালোকে বহুত ধুনীয়াকৈ এডিটৰিয়েল থ্ৰু দি এনচাৰ দিব পাৰিব। এইবোৰৰ কাৰণে একো নোটছ বনাব দৰকাৰ নাই মই ভাবোঁ, জাষ্ট পঢ়ি থাকিব আৰু কনচেপ্ট বনাব। তাৰপিছত আহে ৱৰ্ল্ড পেজ, ইণ্ডিয়া এণ্ড আদাৰ কাণ্ট্ৰিজৰ। বেচিকেলি যোনটো আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন হয় সেইবোৰ ৰিলেটেড টপিক্সবোৰ থাকিব। চ' আপোনালোকে এইটো পঢ়াটো বহুত ইম্পৰ্টেণ্ট হয়, স্পেচিয়েলি নোটছ বনোৱাটো বহুত ইম্পৰ্টেণ্ট হয়। তাৰপিছত মেজৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনবোৰ থাকিব পাৰে, ইউৰোপিয়ান ইউনিয়নৰ বা ইণ্ডিয়াৰ কিবা এটা ৰেছপন্স। চ' বহুত ইম্পৰ্টেণ্ট হয়। তাৰপিছত আহে আপোনাৰ ইকনমি পেজটোত, তাতে আকৌ ছেইম টাৰ্মছবোৰ চাব আৰু গুগল কৰিব। কিছুমান স্পেচিফিক টাৰ্মছবোৰ বাৰে বাৰে আহি থাকে। চ' ফৰ এক্সাম্পল কৰ্পৰেট টেক্স, ট্ৰেড ডেফিচিট, GST সেইবোৰৰ বিষয়ে এইটো পেজত পঢ়াটো বহুত ইম্পৰ্টেণ্ট হয়। এণ্ড লাষ্টলি স্পৰ্টছটো মই ভাবোঁ আজিকালি অলপ কুৱেশ্যন অহা আৰম্ভ কৰিছে। চ' ওপৰৰ পৰা গ্লেন্স দিব, তাতছে বেছি দৰকাৰ নাই। চ' ফাইনেলি এতিয়া মই ভাবোঁ যে নোটছ কেনেকৈ বনাব লাগে ছেকেণ্ড পাৰ্টটোত মই ডিছকাছ কৰিম। মই আগত কৈছোঁ যে নিউজ পেপাৰৰ নোটছ বনোৱা বহুত ইম্পৰ্টেণ্ট হয়, আৰু এইটোত মই এটা স্পেচিফিক এক্সাম্পল দিছোঁ যোনটো আজিৰ নিউজ পেপাৰৰ হয়, দ্য হিন্দুৰ। এইটো ফ্ৰণ্ট পেজৰ নিউজ হয় 17 আগষ্ট 2022। নিউজটো হ'ল আফ্ৰিকান চিতাছৰ ওপৰত। বাৰে বাৰে নিউজত আহি আছে আফ্ৰিকান চিতাছ বা স্পেচিফিকেলি চিতাৰ ওপৰত। তো মই ভাবোঁ যে আপোনালোকে কেনেকৈ নোটছ বনায়, বহুত ডিটেইলি বনাব নালাগে। আপোনালোকে এইটো এক্সাম্পল চাব মই কেনেকৈ নোটছ বনাওঁ এটা স্পেচিফিক টপিকৰ পৰা, ৰাইট। চ' লেটছ চি নিউজটো কি হয়। চ' নিউজটো হ'ল আফ্ৰিকান চিতাছ ষ্টিল ষ্টাক ইন ট্ৰানজিট, আৰু এইটো লিখিছে জেকব কশিক। চ' প্ৰথম আপোনালোকে এইটো ডিফাৰেঞ্চিয়েট কৰিব লাগিব যে এইটো নিউজ আমাৰ চিলেবাছৰ কোনটো টপিকৰ হয়
এণ্ড এতিয়ালৈকে চিন্স মই বাৰে বাৰে ফ'কাছ কৰিছোঁ চিলেবাছ ভালকৈ চাবৰ কাৰণে চ' আপোনালোকে গম পাই যাব যে এইটো GS3 এনভাইৰনমেণ্টৰ টপিক হয় ঠিক আছে ওৱান্স ইউ ন' দিছ নিউজটো আপুনি গম পাব যে এপ্ৰ'চটো কেনেকৈ হ'ব লাগে এইটো নিউজ পঢ়িবৰ কাৰণে আৰু নোটছ কেনেকৈ বনাব লাগে চ' ফাৰ্ষ্ট অফ অল লোকেশ্যনটো জানিবতো বহুত দৰকাৰ যে এইটো ক'ৰ পৰা আহি আছে আফ্ৰিকান চিতাজৰ ওপৰত ন নিউজটো চ' আপোনালোকে লোকেশ্যনটো ভালকৈ চাব আফ্ৰিকাৰ কোনটো পাৰ্টৰ পৰা চিতাজবোৰ অনা হ'ব তো মই যেনেকৈ ইয়াতে লেফ্ট ছাইডত এটা ধুনীয়া আফ্ৰিকাৰ মেপ আঁকি দিছোঁ এণ্ড চাউদাৰ্ণ পাৰ্ট অফ আফ্ৰিকাৰ ওপৰত মই ডিফাৰেঞ্চিয়েট কৰি দিছোঁ কোনবোৰ জেগা হয় চ' ক'ৰ পৰা ক'ৰলৈকে নিউজটো আছে সেইটো সদায় মেইনটেইন কৰিব চ' এইটো চাউদাৰ্ণ আফ্ৰিকাৰ পাৰ্ট হয় যেনেকৈ মই নামিবিয়া বটছৱানা আৰু চাউথ আফ্ৰিকাৰ মাজত ডিফাৰেঞ্চিয়েট কৰিছোঁ এণ্ড ক'ৰ পৰা আহি আছে স্ৱাজিলেণ্ড এণ্ড লেছ'থো এই দুটা জেগাৰ পৰা আহি আছে এণ্ড ক'ত আহি আছে আমাৰ ইণ্ডিয়াত যে আহি আছে আফ্ৰিকান চিতাজবোৰ সিহঁতি কোনটো নেশ্যনেল পাৰ্কত ৰখা হ'ব সেইটো মন কৰাটো বহুত ইম্পৰ্টেণ্ট হয় চ' ৱেৰ টু দ্য কুনো নেশ্যনেল পাৰ্ক যোনটো মধ্যপ্ৰদেশত আছে তো এইটোৰ বিষয়ে আপোনালোকে আকৌ গুগল কৰিব লাগিব কেনেকুৱা টাইপৰ এনিমেলছ পোৱা যায় কেনেকুৱা টাইপৰ প্লাণ্টছ পোৱা যায় বহুত মন কৰি স্পেচিফিক আৰু ব্ৰিফলি এটা ইনফৰ্মেশ্যন ৰাখিব কিয় অনা হৈছে বিকজ চিতাজ আমাৰ ইণ্ডিয়াত এক্সটিংক্ট হৈ আছে চিন্স 1952 লাষ্ট টাইম 1947তে দেখা পোৱা গৈছিলে চ' থাৰ্ডলি এতিয়া আমি এবাউট চিতা পঢ়িম ৰিচেণ্টলি বহুত নিউজত আহি আছে আফ্ৰিকান চিতা আৰু এছিয়ান চিতাজৰ মাজত ডিফাৰেঞ্চিয়েশ্যনৰ ওপৰত চ' কুৱেশ্যনছ আহিব পাৰে UPSCটো 100% আহিব পাৰে APSCটো সুধি দিব পাৰে তো ইয়াতে স্পেচিফিকেলি আফ্ৰিকান চিতাজৰ ওপৰত নিউজটো হয় চ' আপুনি চাইণ্টিফিক নেমটো লিখি ল'ব পাৰে এনেকৈ কেৰেক্টাৰিষ্টিক্সবোৰ লিখি দিব পাৰে স্লাইটলি ব্ৰাউনিছ হয় গল্ডেন স্কিন হয় অলপ থিকাৰ স্কিন থাকে এছিয়াটিক চিতাতছে আৰু এইটো ডিষ্ট্ৰিবিউশ্যনটো চাই ল'ব ক'ত আছে ছেইম বস্তুটো আপোনালোকে আকৌ এছিয়ান চিতাৰো কৰিব লাগিব বিকজ কুৱেশ্যন তাৰ পৰাও আহিব পাৰে তাৰপিছত চাব যে IUCN ৰেড লিষ্ট চিন্স এইটো GS3ৰ টপিক হয় তো IUCN ৰেড লিষ্টটো কি হয় যেনেকৈ এইটো ভালনাৰেবল হয় চাইটছৰ কোনটো এপেণ্ডিক্সত ৰখা হৈছে মানে কি এইটো মানে ইণ্টাৰনেশ্যনেল ট্ৰেড ইমান ইজিলি নোৱাৰি এইটো এনিমেল লগাই WPA ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ আণ্ডাৰত এইটো কোনটো শ্বেডিউলত ৰখা হৈছে এইটো ৰখা হৈছে শ্বেডিউল টুত মানে প্ৰটেকশ্যন দিব লাগিব এইটোক ভালকৈ তো এইবোৰ বস্তু আপোনালোকৰ কনচেপ্ট ক্লিয়াৰ হ'ব লাগিব তাৰপিছত থ্ৰেটছ কি হয় কিয় মানে কি প্ৰব্লেমছবোৰৰ কাৰণে এক্সটিংক্ট হৈছিলে আৰু কি এফৰ্টছ কৰা হৈছে গভৰ্ণমেণ্টৰ পৰা চ' এইবোৰ বস্তু থ্ৰু দি যেতিয়া আপোনালোকে এটা স্পেচিফিক ব্ৰিফ এটা নোট বনাব তেতিয়া আপোনালোকে ৰিয়েলাইজ কৰিব এক্সামত যেনেকুৱা ধৰণৰ কুৱেশ্যন আহে চিটাৰ ৰিলেটেড আপোনালোকে পাৰিব এণ্ড সেইটোৱে হ'ল মোৰ এপ্ৰ'চ নিউজ পেপাৰ ৰিডিঙৰ আই হোপ আপোনালোকে ভাল পাইছে এইটো বস্তু যদি ভাল পাইছে প্লিজ কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডছৰ লগত এণ্ড মন কৰিব যে এনেকৈ আপোনালোকৰ নোটছবোৰ বনাব লাগে বেছি 2-3 পেজৰ নোটছ বনাই একো লাভ নাই জাষ্ট মেক চিয়'ৰ কি আপোনালোকে মেজৰ বস্তুবোৰ টাৰ্গেট কৰিছে এণ্ড ৰিভিজন কৰাটো বহুত ইম্পৰ্টেণ্ট হয় চ' অল দ্য বেষ্ট এণ্ড টেক কেয়াৰ ডু লাইক এণ্ড শ্বেয়াৰ বাই বাই